ঘটনা মানে কালি রাতি ওলাই আহিল, রাতি ওলাই আহিল মানে গাড়ি ভাড়া মারি থাকে, ভাড়া মাৰিলে কালি ৰাতি আহি মোক ফোন মাছে মাতি কৰি আছে। মই বোলো মই ঘৰতে আছো, ভাত খাই আছো, মই হেৰি ঠিক আছে দে হ'ব এইবিলাক কাটি দিলে। কাটি দিয়াৰ পিছত আৰু মই ফোন মাৰি আছো, সি ফোনটো ৰিচিভ কৰা নাই। তাৰপিছত বায়াহঁতক ফোন মাৰিছে, বায়াহঁতক ফোন মাৰি পেলাই বোলে বায়াক মাজে বায়াক কৈছে, বাই মই আজি গুচি যাওঁ, মই যাওঁ আজিৰ পৰা তই মাক চাবি, তই গুচি যা, কাই কৈছি তই কৰিছা, তই পাগল হৈছে নেকি, নহয় মই দিল্লী গুচি যাম। কৈছো তই দিল্লী কিয় যাব লাগে, তই ঘৰত আহ। কৈছে নহয় মই দিল্লীত যাম, গাড়ীৰ ইনষ্টলমেণ্ট দিব নোৱাৰো, মই গাড়ীখন হত্যা নোচান মোৰ এইবুলি কৈছে। কৈ তাই ইমান ফোন মাৰি আছে, ফোন মানিব যাওঁ আৰু মানি গৈছে, কিন্তু ফোন সি ৰিচিভ নকৰি। তাৰপিছত সৰু বায়াকৰ ঘৰত ভাত খাইছে, খাই পেলাই যে ওলাই আহিল আৰু আহিলে। তাৰপিছত ৰাতিপুৱা চাৰিটা তিলে লিখিছে মোক, তাৰপৰা হেৰি ব্ৰিজৰ মাজৰ পৰা ফোন আছে আমিন গাঁৱত, যি বাইদেউ এইটো নয়ন জ্যোতি তালুকদাৰ আপোনাৰ কোন হয়? মই মোৰ লৰা হয়। কৈছে ল'ৰাটো নাই, গাড়ীখন আছে, গাড়ীৰ চাবি লগোৱা আছে আৰু মানি বেগ আছে আৰু মোবাইলটো গাড়ীতে আছে, কিন্তু ল'ৰাটো নাই, আপুনি ইমিডিয়েট ইয়াতে আহক। তাৰপিছত চাৰিটা মোটামুটি আহি পাওঁতে পাঁচটামান বাজিল, পাঁচটামান বজাৰ পৰা এনেকৈয়ে আছো। এতিয়া যাহাৰ দিম বুলি ভাবি আছো, ছাৰবিলাক অহা নাছিল, এতিয়া আহিব। বিয়ে কৰা নাই, তাৰ ছাব্বিছ বছৰ বয়স চলি আছে মাত্ৰ। যাতে কোনোবা ব্যক্তিয়ে এনেকুৱা খবৰ খাতি পালে বা তাৰ ফটো সহকাৰে পালে যাতে আপোনালোকক চেনেলত জনায়, সেইখিনি মই আশা কৰোঁ। আৰু যিহেতুকে সৰু ল'ৰা তাত বাহিৰে আৰু লুকি আছে, তাৰ ছাব্বিছ বছৰত সোমাইছে। দুটা ল'ৰা, এটা ডাঙৰটোৰে যোৱা তিনি তাৰিখে বিয়ে গ'ল, বিয়াৰ পিছত ই আৰু কিবা টেনশ্যন ল'লা না, তাৰ গাড়ীৰ ইনষ্টলমেণ্ট দিব নোৱাৰিম বুলি ভাবিয়ে এইটো টেনশ্যন ল'লা। আৰু এক বছৰ আছিল মাত্ৰ, এই জুলাইত তাৰ বছৰ শেষ হ'লে আৰু অহা জুলাইত তাৰ গাড়ীৰ ইনষ্টলমেণ্টে শেষ হৈ গ'ল। সেইকাৰণে তাৰ ইনষ্টলমেণ্ট দিয়াত কষ্ট হৈ আছে তাৰ। আৰু ময়ো এনে যেনে তেনে সাধাৰণ এখন দোকান চলাই পেলাই চলোঁ, পৰিয়ালটো চলা কষ্ট হয় না আমাৰ, সেইকাৰণে সি ইনষ্টলমেণ্টটো দিব নোৱাৰে, নোৱাৰাৰ কাৰণে তাৰমানে টেনশ্যন। খালি কয় মোৰ গাড়ীখনত টেনশ্যন, গাড়ীখনত টেনশ্যন। মই কৈছোঁ টেনশ্যন হ'ব নালাগে, এতিয়া মানুহ বাচি আছোঁ, এতিয়া তাৰ মৰি যাব। সি কৈছে তিনি বছৰ চাৰি বছৰ গাড়ী ইনষ্টলমেণ্ট দিলোঁ, এক বছৰত গাড়ীখন পানী নিব নেকি, হ'ব দে গাড়ীখন নিনিব নেদাওঁ তোক এইবুলি কওঁ মই। ক'লেও নাই তাত টেনশ্যন, খালি গাড়ীখন ভাড়া মাৰিবৰ কাৰণেই ওলাই আৰু, মই গাড়ীখন ভাড়া মাৰি পেলাই চলিম। সেইটো আৰু গম নাপালি ক'ত কি কৰিল কি নাই কৰা, এতিয়ালৈ একো কি পঠিয়াইছে গমে পোৱা নাই। মোবাইল যদি থাকিলে ফোন কৰিলোঁ হয়, মোবাইলো ইয়াতে আছে, গাড়ীতে আছে, তাক কি হিচাপত ক'ত কেনেকুৱা বিচাৰি। লাষ্টত আপোনালোকৰ ওচৰত চাপছোঁ আৰু আপোনালোকে কিবা এটা হেল্প কৰিব বুলি।